নমস্কাৰ ডিজিটেল আছামলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমি আলোচনা কৰিছোঁ টেট কাম ৰিক্ৰুইটমেণ্ট একজামৰ বাবে পেডাগুছি আৰু পেডাগুছিৰ ওপৰত আমি অলৰেডি কিছু ভিডিঅ' আমি আলোচনা কৰিছোঁ কিছু ভিডিঅ'ত আমি ইয়াৰ ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ ডিছকাছ কৰিছোঁ আৰু আজিৰ এই ভিডিঅ'টিতো আমি আলোচনা কৰিম কিছু ইম্পৰ্টেণ্ট কুৱেশ্যন আমি আলোচনা কৰিম তো এইখিনিতে আপোনালোকক জনাব বিচাৰিম যদি আপোনালোকে পেডাকুছিৰ পেইড কৰ্চ ল'ব বিচাৰে ডিজিটেল আছাম মোবাইল এপৰ পৰা আপোনালোকে ল'ব পাৰিব ইয়াত প্ৰতিটো টপিক ডিটেইল আলোচনাও কৰা হৈছে তাৰ লগতে পি ডি এফ নোটছো দিয়া হৈছে কিছু এডিশ্যনেল নোটছো দিয়া হৈছে মক টেষ্টৰ কুৱেশ্যন দিয়া আছে ইয়াৰ উপৰিও পি ডি এফ ফৰ্মেটতো কুৱেশ্যন এনচাৰ দিয়া আছে প্ৰায় টু থাউজেণ্ড কুৱেশ্যন ইয়াত গতিকে এই গোটেইখিনি আপোনালোকে এক্সেছ কৰিব পাৰিব যদি আপোনালোকে বিচাৰে লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাত গৈ আপোনালোকে কণ্টেণ্টত যাব তাত আপোনালোকে ডেম' ভিডিঅ' বা পি ডি এফ ন'টছ ডেম' আপোনালোকে চাব পাৰিব ডেম' ক্লাছ চাব পাৰিব আৰু মক টেষ্টটো আপোনালোকে এটেম্প কৰিব পাৰিব ডেম' আৰু যদি ভাল লাগে তেনেহ'লে আপোনালোকে ক'ৰ্চটো ল'ব পাৰিব গতিকে লিংক ডেছক্ৰিপশ্যন বক্সত দি আছে তাৰ পৰা আপোনালোকে পাৰ্চেছ কৰিব পাৰিব নাইবা ডিজিটেল আছে মোবাইল এপটো আপোনালোকে ইনষ্টল কৰি ল'লে তাতো আপোনালোকে ক'ৰ্চটো পাব আৰু এক্সেছ কৰিব পাৰিব আৰু এই কৰ্চটো মোবাইলতো আপোনালোকে এক্সেছ কৰিব পাৰিব এপৰ জৰিয়তে নাইবা আপোনালোকে ৱেবছাইটৰ জৰিয়তে আপোনাৰ কম্পিউটাৰতো এক্সেছ কৰিব পাৰিব ঠিক আছে ত' এতিয়া আৰম্ভ কৰিছোঁ আজিৰ ভিত আজিৰ ভিডিঅ'টিৰ আমি প্ৰশ্নসমূহ আলোচনা কৰাৰ আগতে আমি আগৰ ভিডিঅ'টিৰ শেষত এটা প্ৰশ্ন সোধা হৈছিলে এঘাৰ নম্বৰ প্ৰশ্নটো সেই প্ৰশ্নটোৰ উত্তৰ আমি ইয়াত আলোচনা কৰি ল'ম আপোনালোকে উত্তৰ দিছিলে কমেণ্ট বক্সত ত' আপোনালোকৰ উত্তৰ সঠিক হৈছেনে নাই জানিব পাৰিব বেছিভাগৰে সঠিক হৈছিলে যে প্ৰশ্নটো আছিলে এন এডভানটেজ অফ লেকচাৰ মেথড ইজ ডেট ত' আগৰ ভিডিঅ'টিত আমি মেথডবিলাকৰ বিষয়ে আলোচনা কৰিছিলোঁ বা তাৰ ওপৰত কুৱেশ্যন আছিলে গতিকে প্ৰশ্নটো আছিলে এন এডভানটেজ অফ লেকচাৰ মেথড ইজ ডেট যে বক্তৃতা পদ্ধতিৰ এটা সুবিধা হ'ল যে লেকচাৰ মেথডৰ বিষয়ে আমি সকলোৱে জানো আমি টিচিঙত যিবিলাক মেথড ব্যৱহাৰ কৰোঁ তাৰে ভিতৰত এটা হৈছে লেকচাৰ মেথড ত' এইটো বহুত এটা পুৰণি এটা মেথড হয় তো ইয়াৰ বহুতো কেৰেক্টাৰিষ্টিক আছে সেইবিলাক আমি জানিব লাগিব যে লেকচাৰ মেথড হৈছে আমাৰ টিচাৰ চেণ্টাৰত হয় শিক্ষক কেন্দ্ৰিক হয় লেকচাৰ মেথড কাৰণ ইয়াত শিক্ষকগৰাকীহে এক্টিভ হৈ থাকে তেওঁই সৰ্বে সৰ্বাহ হয় আৰু বাকী যিখিনি ল'ৰা ছোৱালী থাকিব সেইখিনি তেওঁলোকে চাইলেণ্ট লিচনাৰ হয় শুনি থাকে তেওঁলোকে তাত তেওঁলোকৰ এক্টিভ পাৰ্টিচিপেশ্যন নাথাকে বাকী ডেমনষ্ট্ৰেশ্যন মেথড হওক বা আন যিবিলাক এক্টিভিটি বেছ মেথড হয় এই সকলোবিলাকতে ষ্টুডেণ্টছৰ পাৰ্টিচিপেশ্যনটো থাকে কিন্তু ইয়াত ষ্টুডেণ্টছৰ পাৰ্টিচিপেশ্যন নাথাকে এক্টিভ পাৰ্টিচিপেচন নাথাকে পাৰ্টিচিপেশ্যন থাকে কিন্তু এক্টিভ পাৰ্টিচিপেচন নাথাকে লেকচাৰ মেথড গতিকে আমি যেতিয়া বহুত ডাঙৰ ক্লাছ হয় বহুত ল'ৰা ছোৱালী তেতিয়াহ'লে আমি এই লেকচাৰ মেথড ব্যৱহাৰ কৰোঁ আৰু হায়াৰ ক্লাছবিলাকৰ ক্ষেত্ৰত আমি ল'ৱাৰ ক্লাছৰ ক্ষেত্ৰত লেকচাৰ মেথড আমি ব্যৱহাৰ নকৰোঁ হায়াৰ ক্লাছৰ ক্ষেত্ৰত আমি লেকচাৰ মেথড ব্যৱহাৰ কৰোঁ তাৰ উপৰি যেতিয়া আমাৰ কম সময়ৰ ভিতৰত বেছি আমাৰ চিলেবাছ কমপ্লিট কৰিব লগা হয় তেতিয়াহ'লে আমি লেকচাৰ মেথডৰ জৰিয়তে আমি কৰিব পাৰোঁ সাধাৰণতে আমাৰ কলেজবিলাকত যদি আমি চাওঁ বা হায়াৰ এডু এডুকেশ্যনৰ ক্ষেত্ৰত যদি আমি চাওঁ তাত বহুত ভাষ্ট ছিলেবাছ থাকে ত' সেইবিলাক কম সময়ৰ ভিতৰত কমপ্লিট কৰিব লাগে তেতিয়া লেকচাৰ মেথডৰ জৰিয়তে আমি ইজিলি কম সময়ৰ ভিতৰত বহুখিনি টপিক আমি কভাৰ কৰিব পাৰোঁ কিন্তু সেয়া ডেমনষ্ট্ৰেচন মেথড হওক প্ৰজেক্ট মেথড হওক এইবিলাকৰ জৰিয়তে কৰাটো সম্ভৱ নহয় কাৰণ এইবিলাক বহুত টাইম কনজিউমিং হয় বহুত সময় লাগে এইবিলাকত গতিকে ইয়াত আমাক সুধিছে যে তলৰ কোনটো এডভানটেজ হয় লেকচাৰ মেথডৰ সুবিধা হয় সেইটো হ'ল প্ৰশ্ন প্ৰথম অপশ্যনটোত কৈছিলে যে ফেচিলিটেটছ প্ৰব্লেম চলভিং যে সমস্যা সমাধানৰ সুবিধা প্ৰদান কৰে গতিকে এই সমস্যা সমাধানৰ সুবিধা প্ৰদান নকৰে প্ৰব্লেম চলভিঙত ইমান বেছি সুবিধা নহয় প্ৰব্লেম চ'লভিঙৰ কাৰণে ইমান বেছি সুবিধা নহয় লেকচাৰ মেথড যিহেতু ইয়াত ষ্টুডেণ্টছৰ এক্টিভ পাৰ্টিচিপেশ্যন নাথাকে আৰু যেতিয়া ল'ৰা ছোৱালীৰ এক্টিভ পাৰ্টিচিপেশ্যন নাথাকিব তেতিয়াহ'লে আমাৰ প্ৰব্লেমছবিলাক আমাৰ ছল্ভ কৰাৰ ক্ষেত্ৰত অসুবিধা হয় গতিকে যি যিবিলাক পদ্ধতিৰ জৰিয়তে ল'ৰা ছোৱালীৰ এক্টিভ পাৰ্টিচিপেচন থাকে শিক্ষকগৰাকী জাষ্ট তাত গাইড হিচাপে থাকিব ফেচিলিটেটৰ হিচাপে থাকিব তেতিয়া ল'ৰা ছোৱালীৰ সেই প্ৰব্লেমবিলাক সিহঁতে নিজে নিজে ছলভ কৰিব পৰা পাৰে গতিকে ইয়াত প্ৰব্লেম চ'লভিঙৰ ক্ষেত্ৰত ল'ৰা ছোৱালীৰ সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত সিহঁতক বেছি অৰিহণা যোগাব সেই পদ্ধতিটোৱে কিন্তু লেকচাৰ মেথডত সেইটো সুবিধা নাথাকে দ্বিতীয়তে কোৱা কোৱা হৈছে হেজ হাই ৰিচিপ্টিভিটি এমং ষ্টুডেণ্টছ যে ছাত্ৰ ছাত্ৰীৰ মাজত উচ্চ গ্ৰহণযোগ্যতা থাকে তো এইটোও শুদ্ধ নহয় যে গ্ৰহণযোগ্যতা ডেফিনেটলি থাকিব সিহঁতে গ্ৰহণ কৰে শিক্ষকগৰাকীয়ে লেকচাৰ মেথডৰ জৰিয়তে যিবিলাক শিকাব ডেফিনেটলি ল'ৰা ছোৱালীয়ে সেয়া গ্ৰহণ কৰে কিন্তু হাই ৰিচিপ্টিভিটি নাথাকে যে উচ্চ গ্ৰহণযোগ্যতা যে বহুত তেওঁলোকে গ্ৰহণ কৰিব পাৰে নোৱাৰে কাৰণ সিহঁতৰ মনত কিবা সোজা থাকিলে আখৰা থাকিলেও সেইখিনি সিহঁতে ক'বলৈ সুবিধা নাপায় বা সিহঁতে এক্টিভলি পাৰ্টিচিপেট কৰিব নোৱাৰে গতিকে ইণ্টাৰেকশ্যনটো ইয়াত ষ্টুডেণ্টছ আৰু শিক্ষকগৰাকীৰ মাজত ইণ্টাৰেকশ্যনটো কম হয় যাৰ ফলত সিহঁতৰ হাই ৰিচিপ্টিভিটি নাথাকে ত' এইটো ইয়াৰ সুবিধা নহয় ডেফিনেটলি গতিকে উত্তৰ হ'ব কোনটো অপশ্যন নম্বৰ চি হ'ব কেন ইম্পৰ্ট লাৰ্জ এমাউণ্ট অফ ফেক্সুৱেল ইনফৰমেশ্যন উইড ইন এ শ্বৰ্ট পিৰিয়ড যে কম সময়ৰ ভিতৰতে বৃহৎ পৰিমাণৰ বাস্তৱিক তথ্য প্ৰদান কৰিব পাৰে যিটো মই অলৰেডি কৈছোঁ যদি সময় কম থাকে লাৰ্জ চিলেবাছ থাকে বহুত কথা বুজাবলগীয়া থাকে ইনফৰমেশ্যন দিবলগীয়া থাকে তেনেহ'লে আমি লেকচাৰ মেথডৰ জৰিয়তে কৰিব পাৰোঁ তো ইয়াত এইটো হৈছে আমাৰ সুবিধা হয় ঠিক আছে ত' উত্তৰ আমাৰ অপশ্যন নম্বৰ চি হ'ব চ' এতিয়া চোৱা আজিৰ প্ৰশ্নসমূহলৈকে প্ৰথম প্ৰশ্নটোত ইয়াত সুধিছে দ্য অবজেক্টিভ অৱ ৰিমেডিয়েল টিচিং ইজ টু গিভ এডিশ্যনেল হেল্প টু পিপলছ হু ফৰ ওৱান ৰিজন অৰ এনাডাৰ হেভ ফল এণ্ড বিহাইণ্ড দ্য ৰেষ্ট অৱ দ্য ক্লাছ ইন দ্য ইংলিছ লেংগুৱেজ বিকজ যে প্ৰতিকাৰমূলক পাঠদানৰ উদ্দেশ্য হৈছে যিসকল ছাত্ৰ ছাত্ৰীয়ে কোনোবা নহয় কোনোবা কাৰণত ইংৰাজী ভাষাত শ্ৰেণীৰ বাকীসকলৰ পৰা পিছ পৰি গৈছে তেওঁলোকক অতিৰিক্ত সহায় আগবঢ়োৱা কাৰণ তো ইয়াত উদাহৰণ হিচাপে ইংৰাজী ভাষাৰ কথা কৈছে অকল ইংৰাজী ভাষা বুলি নহয় যিকোনো সেয়া ছাবজেক্ট হ'ব পাৰে যিকোনো ছাবজেক্টৰ ক্ষেত্ৰত যিকোনো টপিকৰ ক্ষেত্ৰত আমি ৰিমেডিয়েল টিচিং দিব পাৰোঁ ল'ৰা ছোৱালীক প্ৰতিকাৰমূলক পাঠদান আমি বা শিক্ষা আমি দিব পাৰোঁ গতিকে আমাক প্ৰশ্নত আমাক কৈছে প্ৰতিকাৰমূলক পাঠদানৰ কথা হৈছে ৰিমেডিয়েল টিচ্ছিঙৰ কথা কোৱা হৈছে আৰু ৰিমেডিয়েল টিচ্ছিঙৰ উদ্দেশ্য বা এইম হৈছে যে যিসকল ছাত্ৰ ছাত্ৰীয়ে কোনোবা নহয় কোনোবা কাৰণত ইংৰাজী ভাষাত শ্ৰেণীৰ বাকীসকলৰ পৰা পিছ পৰি গৈছে কিবা নহয় কিবা কাৰণত তেওঁলোকে পিছ পৰি গৈছে সেয়া ইংৰাজী ভাষা হ'ব পাৰে মেথামেটিক্ছ হ'ব পাৰে যিকোনো ছাবজেক্ট হ'ব পাৰে ত' সেই ছাবজেক্টৰ কোনোবা এটা ক্ষেত্ৰত তেওঁলোক পিছ পৰি গৈছে তেনেকুৱা হয় আৰু তেওঁলোকক অতিৰিক্তভাৱে যেতিয়া আমি সহায় আগবঢ়াম সেইটোকে কোৱা হয় ৰিমেডিয়েল টিচ্ছিং বুলি আৰু তাৰ উদ্দেশ্য সেইটোৱে যাতে সেই আঁখুৱাখিনি দূৰ হৈ যায় সেই ল'ৰা ছোৱালীখিনি বাকী ল'ৰা ছোৱালীৰ লগত সমান হ'ব পাৰে সেই সমান কৰাটোৱে হৈছে ৰিমেডিয়েল টিচ্ছিঙৰ উদ্দেশ্য ত' সেই কথাটো কোৱা হৈছে ইয়াতে আৰু ইয়াৰ কাৰণটো কি সেইটো হ'ল প্ৰশ্ন কি কাৰণ এতিয়া ৰিমেডিয়েল টিচিং আমি কেতিয়া দিম সেই বিষয়ে আমি অলপ আলোচনা কৰি লওঁ তেতিয়া বুজিবলৈ সহজ হ'ব বেছিভাগেই জানে এইবিলাক তথাপি যে আমি সাধাৰণতে ক্লাছৰুমত আমি যিবিলাক চি চি ইৰ জৰিয়তে হওক বা যিকোনো আমি এচেছমেণ্টৰ জৰিয়তে ল'ৰা ছোৱালীয়ে কি কৰিব পাৰোঁ এচেছ কৰোঁ সিহঁতৰ ক'ত কি আসোৱা আছে সেইখিনি আমি জানিব পাৰোঁ বাকী ল'ৰা ছোৱালীবিলাকতকৈ সিহঁত পিছ পৰি আছে সেইটো আমি জানিব পাৰোঁ কিন্তু কোনটো ক্ষেত্ৰত পিছ পৰি আছে কিয় পিছ পৰি আছে তাৰ কাৰণ জনাৰ কাৰণে আমি কি কৰিব লাগে ডায়েগনষ্টিক টেষ্ট আমি ল'ব লাগে নিদানমূলক যিটো পৰীক্ষা আমি ল'ব লাগে ল'ৰা ছোৱালীক আমি ডায়েগনষ্ট কৰিব লাগিব যে সেই প্ৰব্লেমটো ক'ত আছে কিয় হৈছে তাৰপিছতহে আমি কি কৰোঁ প্ৰতিকাৰমূলক পাঠদান বা ৰিমেডিয়েল টিচিং আমি সিহঁতক দিব পাৰোঁ কাৰণ যেতিয়া আমি কাৰণটো জানিম যে তেওঁৰ কি কাৰণত বা কোনটো ক্ষেত্ৰত তেওঁৰ প্ৰব্লেম আছে বা আখোৱা আছে বা তেওঁৰ দুৰ্বল হৈ আছে তো সেইখিনি জনাৰ পিছত আমি প্ৰতিকাৰমূলক পাঠদান দি বা সিহঁতক আমি অতিৰিক্তভাৱে সহায় কৰোঁ অতিৰিক্ত আমি ক্লাছ কৰিম সেই পাৰ্টিকুলাৰ সেই ছাত্ৰ ছাত্ৰীখিনিকহে আমি কৰিম যিজন ছাত্ৰ পিছ পৰি আছে সেইজন ছাত্ৰকহে আমি ৰিমিডিয়েল টিচ্ছিং দিম সকলো ল'ৰা ছোৱালীকে আমি ৰিমিডিয়েল টিচ্ছিং নিদিম গতিকে অতিৰিক্তভাৱে সহায় আগবঢ়াই সেই পিছ পৰি থকাখিনি সমান বা ইকুৱেল কৰাৰ এটা উদ্দেশ্য থাকে গতিকে সেইটো হৈছে আমাৰ ৰিমিডিয়েল টিচিং এতিয়া ইয়াৰ কাৰণটো আমাক সুধিছে ইয়াৰ কাৰণটো কি হ'ব যে প্ৰথমটোত কোৱা হৈছে ছাম মে' হেভ পিয়াৰ মেমৰি যে কিছুমানৰ হয়তো স্মৃতিশক্তি অভাৱ হ'ব পাৰে ডেফিনেটলি এইটো এটা সমস্যা হ'ব পাৰে যে তেওঁৰ যে কিছুমান ক্ষেত্ৰত বা নতুন কিবা ইনফৰমেশ্যন এটা লোৱাৰ ক্ষেত্ৰত বা নতুন এটা শব্দ তেওঁ শিকিব লাগে তো এইবিলাকৰ ক্ষেত্ৰত নতুন ভকেবুলাৰ এটা শিকাৰ ক্ষেত্ৰত হয়তো তেওঁৰ মনত নাথাকিব পাৰে গতিকে এই যে মনত নাথাকে নতুন শব্দবিলাক নতুন ইনফৰ্মেশ্যনছবিলাক তো ইয়াত আমি অতিৰিক্তভাৱে সিহঁতক সহায় কৰিব পাৰে এই ক্ষেত্ৰত আমি ৰিমেডিয়েল টিচিং আমি দিব পাৰোঁ গতিকে এইটো এটা কাৰণ হ'ব পাৰে যদি প'ৰ মেম'ৰি থাকে কথাবিলাক মনত নাথাকে তাত আমি সিহঁতক অতিৰিক্তভাৱে সহায় আগবঢ়াব পাৰোঁ দ্বিতীয়তে কোৱা হৈছে ছাম মে' হেভ এ পুৱ লেভেল অফ মটিভেশ্যন যদি কাৰোবাৰ মটিভেশ্যন কম থাকে তেওঁ মটিভেট নহয় পঢ়াৰ বাবে টপিক এটা শিকাৰ বাবে লেচন এটা পঢ়াৰ বাবে তেওঁ মটিভেট নহয় গতিকে মটিভেশ্যনৰ অভাৱ গতিকে সেই ক্ষেত্ৰত আমি যেতিয়া গম পাম যে শিশুটিৰ মটিভেশ্যনৰ অভাৱ হৈ আছে তেতিয়াহ'লে আমি ৰিমেডিয়েল টিচিঙত তেওঁক মটিভেট কৰাৰ বাবে চেষ্টা কৰিব লাগিব তো সেইটো আমি কৰিব পাৰোঁ গতিকে এইটো এটা কাৰণ হ'ব পাৰে যদি কাৰোবাৰ মটিভেশ্যন হয়তো কম হ'ব পাৰে অভাৱ থাকিব পাৰে তাৰপিছত চি নাম্বাৰত কৈছে ছাম মে' হেভ এ শ্বৰ্টছ পাৰ্ণ অফ এটেনশ্যন ইন দ্য ৱৰ্ক ছিটুৱেশ্যন যে বহুতৰে এটেনশ্যন কম থাকে মনোযোগ কম থাকে সিহঁতৰ বাহিৰৰ কথাবিলাক বেছি মনোযোগ দি থাকে বা কম সময়ৰ বাবে টপিকটোৰ ওপৰত মনোযোগ আছে বাকী সময়খিনি বেলেগ বেলেগ কথা ভাবি আছে তেনেধৰণৰ আমাৰ ল'ৰা ছোৱালী থাকে ক্লাছৰুমত গতিকে সেইটো আমি যেতিয়া কাৰণটো জানিম যে তেওঁৰ এটেনশ্যনে বহুত খন্তেকীয়া হয় ত' তেতিয়া আমি সেই বিষয়ত কাম কৰিব লাগিব বা ৰিমিডিয়েল টিচিঙৰ ক্ষেত্ৰত আমি সেই কথা সেয়াৰ গুৰুত্ব দিব লাগিব যে যাতে শিশুটিৰ এটেনশ্যন কম হৈ নাযায় গতিকে শিশুটিক এটেণ্টিভ কৰাৰ বাবে বা এটেনশ্যনটো ধৰি ৰখাৰ বাবে আমি চেষ্টা কৰিব লাগিব গতিকে বা বিহেভিয়াৰেল প্ৰব্লেমছ হ'ব পাৰে তো এই সকলোবিলাক আমি যেতিয়া জানিম ডায়েগনষ্টিক টেষ্টৰ জৰিয়তে তাৰপিছত আমি তাৰ ওপৰত এনেধৰণে ৰিমেডিয়েল টিচিঙত দিয়াৰ সময়ত আমি এইবিলাক কথাত গুৰুত্ব দিব লাগিব গতিকে ইয়াত উত্তৰ হ'ব অপশ্যন নম্বৰ ডি হ'ব অল অফ দা এভভ হ'ব ইয়াৰ শুদ্ধ উত্তৰ ঠিক আছে ত' নেক্সট কুৱেশ্যনটোলৈকে আহিছোঁ কুৱেশ্যন নম্বৰ টুলৈকে ইয়াতে সুধিছে এ ডায়েগনষ্টিক টেষ্ট ইজ ইউজ টু এছ এছ যে কি মূল্যায়ন কৰিবলৈ নিদান পৰীক্ষা ব্যৱহাৰ কৰা হয় গতিকে নিদানমূলক পৰীক্ষা যে ব্যৱহাৰ কৰা হয় বা ডায়েগনষ্টিক টেষ্ট আমি অলপ আগতে কৈছোঁ এইটো কিহৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় ত' ডায়েগনষ্টিক টেষ্টৰ বিষয়ে আমি সকলোৱে জানোৱেই মই অলপ আগতেও কৈছোঁ যে আমি শিশুটিৰ ক'ৰবাত আখুৱা আছে পিছ পৰি আছে সেইখিনি আমি সাধাৰণতে আমাৰ এচেছমেণ্টৰ জৰিয়তে আমি জানিব পাৰিলোঁ ডিউৰিং ক্লাছত বা আমি যি এচেছমেণ্ট কৰোঁ তাতে আমি গম পালোঁ কিন্তু কোনটো ক্ষেত্ৰত আসুৱ আছে বা কিয় শিকিব পৰা নাই তাৰ কাৰণটো জানিবলৈ আমি ডায়েগনষ্টিক টেষ্ট আমি ল'ব লাগিব যেনেদৰে আমাৰ গাটো বেয়া হৈ আছে গতিকে আমি জানো যে মোৰ কিবা এটা অসুস্থ বা কিবা এটা হৈছে কিন্তু কি হৈছে সেইটো জানিবলৈ আমি কি কৰিব লাগিব ডক্টৰৰ ওচৰত যাব লাগিব আৰু ডক্টৰে তেতিয়া আমাক কি কৰিব ডায়েগনছ কৰিব তাৰমানে পৰীক্ষা কৰিব লেবৰেটৰীত আমি ব্লাড টেষ্ট কৰিলোঁ কিবা কৰিলোঁ তো এইবিলাক কৰাৰ পিছত আমি জানিব পাৰিম যে ব্লাডত আমাৰ কিহৰ পৰিমাণ বেছি আছে বা কিহৰ পৰিমাণ কম আছে সেইটো জানিব পৰা যাব তাৰপিছত ডক্টৰগৰাকীয়ে আমাক কি কৰিব ট্ৰিটমেণ্ট কৰিব সেই হিচাপত আমাৰ মেডিচিন দিব গতিকে ডায়েগনষ্টিক টেষ্টৰ প্ৰয়োজন হ'ব কাৰণ ডায়েগনষ্ট নকৰাকৈ আমি তাত ট্ৰিটমেণ্ট দিব নোৱাৰোঁ গতিকে ৰিমেডেল টিচিং দিয়াৰ আগতে আমাৰ কি হ'ব লাগিব ডায়েগনষ্টিক টেষ্ট আমাৰ প্ৰয়োজন হ'ব যে কোন বিষয়ত অভাৱ আছে কিয় অভাৱ আছে সেইটো জনাৰ পিছতে আমি ৰিমেডেল টিচিঙৰ জৰিয়তে সেই অভাৱখিনি ফুলফিল কৰিব পাৰিম গতিকে ইয়াত সুধিছে যে কি মূল্যায়ন কৰিবলৈ নিদান পৰীক্ষা ব্যৱহাৰ কৰা হয় নিদান পৰীক্ষা কি মূল্যায়ন কৰা হয় নিদান পৰীক্ষাত গতিকে প্ৰথমটোত কৈছে লাৰ্ণাৰ্ছ এবিলিটি টু ছামাৰাইজেজ দ্য মেইন পইণ্টছ ইন দ্য টেক্স ত' এইটোত শুদ্ধ উত্তৰ নহয়েই যে কোনো এটা বিষয়ৰ তাৰ মেইন পইণ্টছখিনি ছামাৰাইজেছ কৰাৰ যিটো এবিলিটি আছেনে নাই সেইটো পৰীক্ষা কৰা হয় সেইটো ইয়াত পৰীক্ষা কৰা নহয় বিত কোৱা হৈছে যে লাৰ্ণাৰ্ছ এবিলিটি টু ৰেকগনাইজ দিয়াৰ অ'ন মিষ্টেক যে সিহঁতৰ কি মিষ্টেক ভুল সেইটো ৰেকগনাইজ কৰাটো সেইটোও নহয় চিত কোৱা হৈছে রেঙ্ক লার্নার্স ইন অর্ডার টু যে সিঁতক রেঙ্ক দেওয়াও সিহতর যানি কৃতিত্ব আছে যে এচিভ করে তার উপর সিঁতক রেঙ্ক দিয়া এই টেস্টর উদ্দেশ্য হয় বা আমি মূল্যায়ন করো সেইটও নয় তো উত্তর হব অপশন নম্বর ডি হব লার্নার্স স্ট্রং এন্ড উইক পয়েন্টস গতি শিক্ষার্থীর শক্তিশালী আর দুর্বল দিক যিনি দুর্বল দিক আছে সেইখিনিও আমি জানিব পড়ে সেইখিনি আমি মূল্যায়ন কৰোঁ যে সিহঁতৰ ক'ত ক'ত দুৰ্বল আছে কি কি দুৰ্বল দিশ আছে আমি জানিলোঁ তাৰ ওপৰত ক'ত ক'ত সিহঁতৰ ষ্ট্ৰেন্থ আছে সেইখিনিও আমি জানিব পাৰোঁ গতিকে ডায়েগনষ্টিক টেষ্টৰ উদ্দেশ্য হৈছে সেইটো যে লাৰ্ণাৰ্ছৰ ষ্ট্ৰং এণ্ড উইক পইণ্টছখিনি আমি এচেছ কৰোঁ ইয়াতে আমি মূল্যায়ন কৰোঁ আৰু তাৰ পৰা আমি জানিব পাৰোঁ যে কোনটো টপিকত সিহঁতৰ প্ৰব্লেম আছে বা আঁ আছে সেইখিনি আমি জানিব পাৰোঁ ঠিক আছে ত' নিশ্চয় বুজিব পাৰিছে এতিয়া আমি নেক্সট কুৱেশ্যনলৈকে আহিম কুৱেশ্যন নম্বৰ থ্ৰিলৈকে ইয়াতে সুধিছে দ্য এইম অফ ৰিমেডিয়েল টিচিং ইজ যে প্ৰতিকাৰমূলক পাঠদানৰ লক্ষ্য হ'ল যে ৰিমেডিয়েল টিচিঙৰ লক্ষ্য কি হয় ত' আমি যিহেতু আলোচনা কৰিছোঁৱেই ৰিমেডিয়েল টিচিং কি আমি নিশ্চয় ইয়াৰ উত্তৰটো ক'ব পাৰিম যে প্ৰথমতে কোৱা হৈছে টো ডায়েগনছ লাৰ্ণিং ডিফিকাল্টিজ যে শিক্ষণৰ অসুবিধা নিৰ্ণয় কৰিবলৈ যে শিক্ষক শিক্ষণৰ ক্ষেত্ৰত কি কি ডিফিকাল্টিজ আছে কি কি অসুবিধা আছে সেইখিনি আমি ডায়েগনছ কৰোঁ সেইখিনি আমি পৰীক্ষা কৰোঁ তাৰ কাৰণে আমি ৰিমেডিয়েল টিচ্ছিং লওঁ গতিকে এইটো একেবাৰে অশুদ্ধ হ'ব কিয় অশুদ্ধ হ'ব কাৰণ আমি ডায়েগনছ কৰিব লাগিলে ডায়েগনষ্টিক টেষ্ট লাগিব ডায়েগনষ্টিক টেষ্টটোৰ জৰিয়তেহে আমি ডায়েগনছ কৰোঁ ৰিমেডিয়েল টিচ্ছিঙৰ জৰিয়তে আমি সেই ডায়েগনষ্টিক টেষ্টটোৰ পৰা যিখিনি আমি ফলাফল পালোঁ তাৰ ওপৰত বেছ কৰি আমি কি কৰোঁ সিহঁতক ৰিমেডিয়েল টিচিং দিওঁ গতিকে এইটো ডায়েগনছ কৰাটো লক্ষ্য নহয় ৰিমেডিয়েল টিচ্ছিঙৰ ত' এইটো আমাৰ উত্তৰ নহয় এতিয়া আহিল বি নম্বৰলৈকে বিত আছে টু এলিমিনেট ইন ইফেক্টিভ হেবিট যে অকাৰ্যকৰী অভ্যাস দূৰ কৰিব লাগে ডেফিনেটলি যিখিনি অকাৰ্যকৰী অভ্যাস আছে সেইখিনি আমি দূৰ কৰিব লাগিব ৰিমিডেল টিচিঙৰ জৰিয়তে আমি কি কৰিম দূৰ কৰিম যদি আমি ডায়েগনষ্টিক টেষ্টৰ জৰিয়তে আমি গম পালোঁ যে তাত কিছুমান এনেকুৱা শিশুটিৰ হেবিটছ আছে যিবিলাক ইন ইফেক্টিভ হয় অ কাৰ্যকৰী হয় কোনো কামৰ নহয় তো সেইবিলাক আমি এলিমিনেট কৰিব লাগিব ৰিমেডিয়েল টিচিঙৰ জৰিয়তে সেইবিলাক অভ্যাসবিলাক নোহোৱা কৰিব লাগিব যিবিলাক বেয়া অভ্যাস থাকিব বা ভুল সিহঁতৰ দিশ থাকিব সেইবিলাক আমি নাইকিয়া কৰিব লাগিব এই ৰিমেডিয়েল টিচিঙৰ জৰিয়তে তো এইটো শুদ্ধ পইণ্ট হয় চি নম্বৰত কোৱা হৈছে ৰিটিটছ ইনকাৰেক্টলি লাৰ্ণ স্কিলছ যে ভুলকৈ শিকি অহা দক্ষতা পুনৰ শিকোৱা গতিকে যিবিলাক সিহঁতে ভুলকৈ শিকি আহিছিলে সেই ভুলকৈ শিকি অহা কথাবিলাক ৰিমেডিয়েল টিচিঙত আমি সিহঁতক পুনৰ শিকাব লাগিব আৰু শুদ্ধকৈ শিকাব লাগিব গতিকে উত্তৰ হ'ব বথ বি এণ্ড চি গতিকে দুয়োটাই শুদ্ধ হয় বি আৰু চি দুয়োটাই শুদ্ধ হয় ঠিক আছে তো এনেধৰণে কুৱেশ্যনছবিলাক দিব গতিকে অপশ্যনছবিলাক আমি ভালদৰে পঢ়িব লাগিব সাধাৰণতে আমি টপিকটো যদিও জানো ৰিমেডিয়েল টিচিং কি অপচনছ এনেকুৱা দিব য'ত আমাৰ কনফিউজন হৈ যায় গতিকে সেইকাৰণে আমি অপচনছবিলাক ভালদৰে পঢ়ি বুজিব লাগিব নেক্সট কুৱেশ্যনলৈকে আহিছোঁ কুৱেশ্যন নম্বৰ ফ'ৰ ইয়াতে সুধিছে ৰিমেডিয়েল টিচিং ই যে প্ৰতিকাৰমূলক পাঠদান হ'ল যে প্ৰতিকাৰমূলক পাঠদান কি হয় প্ৰিপেৰেশ্যন অফ টিচিং হয় পাঠদানৰ প্ৰস্তুতি ছিষ্টেমেটিক প্ৰচেছ হয় পদ্ধতিগত প্ৰক্ৰিয়া হয় প্ৰি টিচিং প্ৰগ্ৰেম হয় প্ৰাক শিক্ষণ কাৰ্যসূচী হয় নে ৰেণ্ডম এক্স প্ৰচেছ হয় যাদৃশিক প্ৰক্ৰিয়া হয় তো কোনটো ইয়ার উত্তর হব তো নিশ্চয় আপনারা ধারণা পাৰিছে যে উত্তর হব পাৰে কারণ রিমেডিয়াল টিচিং যে আমি দিও এটা সিস্টেমর জড়িয়ে আমি দিও গতি ইয়ার উত্তর হব অপশন নম্বর বি হব রিমেডিয়াল টিচিং ইজ এ সিস্টেমেটিক প্রসেস হয় পদ্ধতিগত প্রক্রিয়া এটা পদ্ধতির জড়িয়ে আমি যাব লাগে রিমেডিয়াল টিচিং ডাইরেক্টলি আমি যো ছাত্র বা ছাত্রীক আমি রিমেডিয়াল টিচিং আমি তার প্রসেস বা একটা সিস্টেম আমি যাব লাগিব সেই চিষ্টেমটো হৈছে আমি যেতিয়া সাধাৰণতে ডিউৰিং ক্লাছত এচেছ কৰিম ল'ৰা ছোৱালীক তেতিয়া আমি আঁসোৱাবিলাক পাম গতিকে পাৰ্টিকুলাৰ কি আসঁৱা আছে সেইখিনি জনাৰ কাৰণে ডেফিনিট ডেফিনেট যিখিনি আসঁৱা আছে নিৰ্দিষ্টকৈ কোনটো বিষয়ত আঁসোৱ আছে সেইটো জনাৰ কাৰণে বা কিয় আছে সেইটো জনাৰ কাৰণে আমি কৰিব লাগিব ডায়েগনষ্টিক টেষ্ট কৰিব লাগিব আৰু ডায়েগনষ্টিক টেষ্টৰ পিছতহে আমি জানিব পাৰিম যে একচুৱেলি তেওঁৰ কি কাৰণত পিছ পৰি আছে কিয় পিছ পৰি আছে সেইখিনি আমি জানিব পাৰিম তাৰ ৰিজনছবিলাক বাহিৰলৈকে ওলাই আহিব শিশুটি পিছ পৰি থকা ৰিজনছখিনি তাৰপিছত আমি সেই ৰিজনছখিনিৰ ওপৰত বেছ কৰি আমি সিহঁতক ৰিমেডিয়েল টিচ্ছিং আমি দিম আৰু সেই যিখিনি অভ্যাস আছে বেয়া অভ্যাস সেইখিনি নাইকিয়া হোৱাৰ বাবে বা যিখিনি ভুলকৈ শিকি আছে সেইখিনি আমি শুদ্ধকৈ শিকোৱাৰ বাবে ৰিমেডিয়েল টিচ্ছিং আমি দিম গতিকে এটা ছিষ্টেমত আহিলে গতিকে এইটো এটা ছিষ্টেমেটিক প্ৰচেছ হয় ঠিক আছে নেক্সট কুশনালকে আইস কুশন নম্বর ফাইভ ইয়াতে ইাতে হোয়াট টাইপ অফ ইভলুয়েশন আইডেন্টিফাইজ দ্য লার্নিং ডেফিসিয়েন্সিজ এন্ড দ্য ডিফিকাল্টিজ অফ দ্য চাইল্ড যে কি ধরনের মূল্যায়নে শিশুর শিক্ষণৰ অভাব আৰু অসুবিধা চিনাক্ত করে যে কেন ধরনের মূল্যায়নে শিশু এটির শিক্ষণের অভাব আর অসুবিধা চিনাক্ত করব গিয়ে আমার প্ৰশ্নত কি কৈছে যে লার্নিং ডেফিসেঞ্চিজখানি উলাব আর ডিফিকাল্টি এজন শিশুৰ বা এজন ছাত্ৰৰ কি কি ডিফিকাল্টিজ আছে কি কি অসুবিধা আছে কি কি লাৰ্ণিং ডেফিচিয়েঞ্চিছ আছে শিক্ষণৰ ক্ষেত্ৰত কি কি অভাৱ আছে সেইখিনি আমি জানিবলৈ এই ইভলিউশ্যনটো কৰোঁ এই পৰীক্ষাটো কৰোঁ বা মূল্যায়ন কৰোঁ গতিকে এই মূল্যায়নটোক কেনেধৰণৰ মূল্যায়ন হ'ব ডায়েগনষ্টিক হ'ব কণ্টিনিউছ হ'ব ছামেটিভ হ'ব নে প্লেচমেণ্ট হ'ব তো নিশ্চয় উত্তৰটো পাৰিবই যিহেতু আমি আলোচনা কৰিলোৱে উত্তৰ হ'ব অপশ্যন নম্বৰ এ হ'ব ডায়েগনষ্টিক টেষ্ট হ'ব নিদানমূলক পৰীক্ষা হ'ব কাৰণ ইয়াত আমি শিশুটিৰ কি কৰিব লাগিব লাৰ্নিং ডেফিচিয়েঞ্চিখিনি আমি ওলাব লাগিব ক'ত অভাৱ আছে সেইখিনি ওলাব লাগিব বা কি অসুবিধা পাইছে সেইখিনি আমি ওলাব লাগিব তেতিয়াহে আমি তেওঁক ৰিমেডিলিটছিং আমি দিব পাৰিম গতিকে এইটো ডায়েগনষ্টিক টেষ্ট হ'ব কণ্টিনিউছটো আপোনালোকে জানে যিটো আমাৰ ডিউৰিং ক্লাছত যিটো হয় কণ্টিনিউছ যিটো আমাৰ চি চি বুলি আমি কওঁ কণ্টিনিউছ এণ্ড কম্প্ৰিহেঞ্চিভ ইভুলেশ্যন হয় ত' আমাৰ কণ্টিনিউছলি ডিউৰিং ক্লাছত ইভুলেট হ'ব এচেছ কৰিম ল'ৰা ছোৱালীক আৰু তাৰ জৰিয়তে সিহঁতে কি শিকিব পাৰিছে কি শিকিব পৰা নাই সেইখিনি আমি জানিব পাৰিম আৰু লগে লগে যিখিনি আমি জানিলোঁ যে সিহঁতে কি শিকিব পৰা নাই আমি লগে লগে আমি কি কৰোঁ সেই অভাৱখিনি ল'ৰা ছোৱালীৰ পূৰণ কৰিবলৈ চেষ্টা কৰোঁ গতিকে সেইকাৰণে ডিউৰিং ক্লাছতে আমাৰ এই এচেচমেণ্টটো হয় কণ্টিনিউছ যিটো এচেছমেণ্টটো আমাৰ ডিউৰিং ক্লাছতে হ'ব সদায় হ'ব পাৰে প্ৰতিটো টপিকত হ'ব পাৰে প্ৰতিটো লেচন প্ৰতিটো ইউনিটত হ'ব পাৰে আৰু ল'ৰা ছোৱালীৰ লগে লগে আমি আঁসোৱাখিনি জানিম আৰু সেই আঁসুৱাখিনি দূৰ কৰাৰ বাবে আমি লগে লগে সিহঁতক আকৌ পুনৰ সেইখিনি বস্তু শিকাওঁ গতিকে এইটো চি চি হয় তাৰপিছত আছে চি নম্বৰত ছামেটিভ আছে যিটো জগাত্মক বুলি কওঁ ছামেটিভটো আমাৰ সাধাৰণতে এটা ক'ৰ্চ শেষ হোৱাৰ পিছত হয় আমি আগৰ ভিতৰত এইবিলাক ডিচকাছ কৰিছোঁ গতিকে ছামেটিভ যিটো ইভেলুৱেশ্যন হ'ব সেইটো আমাৰ কি হয় এটা ক'ৰ্চ হ'ব পাৰে তো এইবিলাক শেষ হোৱাৰ পিছত আমাৰ এই ইভলিউশ্যনটো হ'ব ল'ৰা ছোৱালীয়ে কি শিকিব পাৰিছে কি শিকিব পৰা নাই এইবিলাকৰ ওপৰত হ'ব তো অলৰেডি আমি এইবিলাক ডিছকাছ কৰিছোঁ আপোনালোকে আগৰ ভিডিঅ'বিলাক চালে নিশ্চয় বুজিব পাৰিছে বাকী প্লেচমেণ্টটো কি হয় আমি নেক্সট এটা কুৱেশ্যন আছে সেই কুৱেশ্যনত আমি ইয়াৰ ওপৰত কুৱেশ্যন এটা পাম তেতিয়া মই আপোনালোকক জনাম যে প্লেচমেণ্ট ইভলিউচন কি হয় ঠিক আছে নেক্সট কুৱেশ্যনলৈকে আহিছোঁ কুৱেশ্যন নম্বৰ ছিক্সলৈকে চ' এই কুৱেশ্যনটো দেখাত অলপ ডাঙৰ হয় আৰু এনেধৰণৰ কুৱেশ্যনে আজিকালি বেছিকৈ সোধা হয় গতিকে কিছু আমাক ষ্টেটমেণ্ট দিয়ে ষ্টেটমেণ্টৰ ওপৰত আমাক কুৱেশ্যনবিলাক সুধে তেনেধৰণৰ কুৱেশ্যনছ আমি দেখিবলৈ পাওঁ এক্সামছবিলাকত গতিকে এনেধৰণৰ কুৱেশ্যনছো আমি এক্সপেক্ট কৰিব লাগিব যে আহিব পাৰে পৰীক্ষাত যেনে ইয়াত প্ৰথম যিটো ষ্টেটমেণ্ট এটা দিয়া হৈছে প্ৰথম ষ্টেটমেণ্টত কোৱা হৈছে দ্য মেথড অফ কম্পেয়াৰিং দ্য পাৰ্ফৰমেন্স অৱ এ ষ্টুডেণ্ট উইথ হিজ অ হাৰ পাষ্ট পাৰফৰ্মেঞ্চ ইজ কল্ড দ্য চেল্ফ ষ্টেণ্ডাৰ্ড এপ্ৰাইজেল যে ইয়াত প্ৰথমটোত কোৱা হৈছে ষ্টেটমেণ্টত যে এজন ছাত্ৰৰ প্ৰদৰ্শনক তেওঁৰ অতীতৰ প্ৰদৰ্শনৰ সৈতে তুলনা কৰাৰ পদ্ধতিক স্ব মানক মূল্যায়ন বুলি কোৱা হয় এজন ছাত্ৰই যিখিনি পাৰফৰ্মেন্স দিলে যিখিনি পাৰদৰ্শিতা দেখুৱাইছে বা যিখিনি পাৰফৰ্মেঞ্চ দেখুৱাইছে তো সেইখিনিক অতীতৰ পাৰফৰ্মেঞ্চৰ লগত তুলনা কৰা হ'ব কম্পেয়াৰ কৰা হ'ব তুলনা কৰা হ'ব যে আগত সেই শিশুটি কেনেধৰণৰ পাৰফৰ্মেঞ্চ আছিলে আৰু এতিয়া কি পাৰফৰ্মেঞ্চ সেইখিনিৰ মাজত তুলনা কৰা হ'ব আৰু ইয়াক কি বুলি কোৱা হয় চেল্ফ ষ্টেণ্ডাৰ্ড এপ্ৰাইজেল বুলি কোৱা হয় স্বমানক মূল্যায়ন বুলি কোৱা হয় নিজৰ লগতে তুলনা করে অতীত আৰু বর্তমান মাজত তুলনা কৰি এটা মূল্যায়ন কৰা হৈছে যে কিমান হিকিব পাৰিলে নে আগতকে ভাল হল নে আগতকে বেয়া হল এইটো আমি জানিব পাৰোঁ গতিকে এইটো এটা স্বমানক মূল্যায়ন বুলি কোৱা হয়েছে প্ৰথম ষ্টেটমেণ্টটোত তো হৈছে নৰ্মেটিভ এছেছমেণ্ট ইজ এন ইভলিউশন মেথড টেষ্ট স্কিলছ স্কিলস এবিলিটিছ ডেট আৰ এপ্লিকেবল ইন ৰিয়েল লাইফ সিটুয়েশনস যে নৰ্মেটিভ যিটো মূল্যায়ন বুলি কাষ কোৱা হৈছে যে এনে এক মূল্যায়ন পদ্ধতি যিয়ে বাস্তৱ জীৱনৰ পৰিস্থিতিত প্ৰযোজ্য দক্ষতা আৰু ক্ষমতাৰ পৰীক্ষা কৰে গতিকে নৰ্মেটিভ এচেচমেণ্ট হৈছে সেইটো যে ইয়াত পৰীক্ষা কৰা হয় টেষ্ট কৰা হয় স্কিলছখিনি সেই ছাত্ৰ ছাত্ৰী বা সেই শিশুটি বা সেই ব্যক্তিজনৰ স্কিলছখিনি বা এবিলিটিখিনি যিবিলাক ৰিয়েল লাইফ চিটুৱেশ্যনত এপ্লিকেবল হব সাধারণত আমার দৈনন্দিন জীবন আমার বিভিন্ন স্কিলৰ আমার প্রয়োজন হয় বিভিন্ন আমার সক্ষমতার প্রয়োজন হয় ওলাই গেলে বস্তু কিনার ক্ষেত্রতে হোক মানুষের কথা পতার ক্ষেত্রতে হোক তো এইবিলাক আমার ৰিয়েল লাইফ সিটুয়ে আমার এপ্লাই হওয়া কিছু আমার স্কিল বা এবিলিটি গতি এই কৰাৰ পরীক্ষা করার মেথড হয় এসেসমেন্ট বা ইভোলিশন মেথড সে হৈছে নরমেটিভ এসেসমেন্ট বলে তো এই দুটা স্টেটমেন্ট দুটা এচেছমেণ্ট বা ইভেলুৱেশ্যনৰ কথা কোৱা হৈছে এটাত কোৱা হৈছে চেল্ফ ষ্টেণ্ডাৰ্ড এভ্ৰাইজেলৰ কথা এটাত কোৱা হৈছে নৰ্মেটিভ এচেছমেণ্টৰ কথা গতিকে এতিয়া আমি কি কৰিব লাগিব অপশ্যন চুজ কৰিবলৈ কোনটো শুদ্ধ হ'বই ষ্টেটমেণ্ট দুটাৰ ভিতৰত যে বড ষ্টেটমেণ্ট ওৱান এণ্ড টু আৰ্থ ৰো যে দুয়োটাই সত্য হয় তাৰপিছত কোৱা হৈছে দুয়োটাই মিছা হয় ফলচ হয় তাৰপিছত কোৱা হৈছে এক নম্বৰ ষ্টেটমেণ্টটো সঁচা দুই নম্বৰটো মিছা হয় আৰু ডিট কোৱা হৈছে এক নম্বৰটো মিছা আৰু দুই নম্বৰটো সঁচা গতিকে উত্তৰ হ'ব অপশ্যন নম্বৰ এ হ'ব বট ষ্টেটমেণ্ট ওৱান এণ্ড ষ্টেটমেণ্ট টু আৰ ট্ৰু যে দুয়োটা ষ্টেটমেণ্টে সত্য হয় যিটো ইয়াত ডেফিনেশ্যন দিয়া হৈছে চেল্ফ ষ্টেণ্ডাৰ্ড এপ্লাইজেলৰ এইটোও শুদ্ধ নৰ্মেটিভ এচেচমেণ্টৰ কথা যিটো কোৱা হৈছে এইটোও শুদ্ধ গতিকে আমি মনত ৰাখিব লাগিব ইয়াৰ ওপৰত বেলেগ ধৰণৰ প্ৰশ্ন সুধিব পাৰে যে চেল্ফ ষ্টেণ্ডাৰ্ড এপ্ৰাইজেল হৈছে সেইটোক কোৱা হয় যেতিয়া আমাৰ এজন ছাত্ৰৰ তেওঁৰ অতীতৰ পাৰ্ফৰমেন্স আৰু বৰ্তমানৰ পাৰ্ফৰমেঞ্চৰ মাজত তুলনা কৰা হ'ব তুলনা কৰি ইভেলুৱেট কৰা হয় যে তেওঁ আগত ভাল আছিল নে এতিয়া ভাল আছিল বা আগত কেনেকুৱা আছিল আৰু এতিয়া কেনেকুৱা হয় তো ইয়াৰ মাজত কম্পেয়াৰ কৰা হয় আৰু এইটো এটা ইভেলুচন মেথড হয় ত' ইয়াক চেল্ফ ষ্টেণ্ডাৰ্ড এপ্ৰাইজেল বুলি কোৱা হয় আৰু নৰ্মেটিভ এছেছমেণ্টত আমাৰ সেইবিলাক বস্তু এচেছমেণ্ট কৰা হয় ব্যক্তি এজনৰ শিশু খুৱেটিল যিবিলাক স্কিল বা যিবিলাক এবিলিটি আমাৰ ৰিয়েল লাইফ চিটুৱেশ্যনৰ ক্ষেত্ৰত প্ৰযোজ্য হয় বাস্তৱ জীৱনৰ ক্ষেত্ৰত আমাৰ যিবিলাক প্ৰযোজ্য হ'ব সেই এবিলিটি সেই সক্ষমতাখিনিক ইয়াত টেষ্ট কৰা হ'ব পৰীক্ষা কৰা হ'ব এচেছ কৰা হ'ব বা সেই স্কিলখিনিক এচেছ কৰা হয় ত' নিশ্চয় বুজিব পাৰিছে দুয়োটাই আপোনালোকে মনত ৰাখিব ইয়াৰ ওপৰত বেলেগ ধৰণৰ আৰু প্ৰশ্ন সুধিব পাৰে গতিকে ডেফিনেশ্যনটো যদি আপোনালোকৰ জনা থাকে তেনেহ'লে যিকোনো কুৱেশ্যন আহিলে আপোনালোকে এনচাৰ কৰিব পাৰিব ঠিক আছে নেক্সট কুৱেশ্যনলৈকে আহিছোঁ কুৱেশ্যন নাম্বাৰ ছেভেনলৈকে ছ' ইয়াতে সুধিছে হুইচ অফ দ্য ফলয়িং টাইপছ অফ এচেছমেণ্ট ইজ ইউজ টু মনিটৰ ষ্টুডেণ্ট প্ৰগ্ৰেছ এণ্ড প্ৰভাইড ফিডবেক ডিউৰিং দ্য টিচিং এণ্ড লাৰ্ণিং প্ৰচেছ যে ছাত্ৰ ছাত্ৰীৰ অগ্ৰগতি নিৰীক্ষণ কৰিবলৈ আৰু পাঠদান আৰু শিক্ষণ প্ৰক্ৰিয়াৰ সময়ত মতামত প্ৰদান কৰিবলৈ তলৰ কোনবিধ মূল্যায়ন ব্যৱহাৰ কৰা হয় ত' এইবিলাক বিষয়ে আমি আগতেও ডিছকাছ কৰিছোঁ তো প্ৰশ্নবিলাক অলপ বেলেগ ধৰণে সোধা হৈছে ত' কনচেপ্টটো সেই একেটাই কনচেপ্ট হয় ত' ছামেটিভ ফৰ্মেটিভ এইবিলাক আমি আগত ডিছকাছ কৰি আহিছোঁ গতিকে যিহেতু আমি প্ৰশ্ন এটা ক্লু আছে সেই ক্লুটো পালে আমি ডাইৰেক্টলি ক'ব পাৰিম যিহেতু ইয়াত কোৱা হৈছে যিটো আমাৰ ল'ৰা ছোৱালীৰ প্রোগ্রেস তো চাওয়া হবো ইস্তে মনিটর করা হবো এই এসেসমেন্টর জড়িয়ে বা পোৱা যাব যে শিশুটিরপা আমি ফিডব্যাক পাম যে কত অভাব আছে কি আছে সেইখানে আমি জানি পড়িম স্ট্রেংথিন বা উইকনেস জানি পাৰিম আর এই কে হব ডিউিং দ্য টিচিং লার্নিং প্রসেস তো আমি হিনটু যে পাম আমি ক্লু এটা যে পাম সে কত পাম ইয়াতে পাম যে ডিউরিং দ্য টিচিং এন্ড লার্নিং প্রসেস শিক্ষণ শিক্ষণ প্ৰক্ৰিয়া চলি থকাৰ সময়ত গতিকে শিক্ষণ শিকণ প্ৰক্ৰিয়া চলি থকাৰ সময়ত যিটো এচেছমেণ্ট হয় সেইটো আমাৰ কোনটো হ'ব ইয়াতে অপশ্যনত থকাৰ ভিতৰত হ'ব ফৰ্মেটিভ যিটো এচেচমেণ্ট হ'ব আৰু চি চি বুলি আমি যিটো পাওঁ কণ্টিনিউছ এণ্ড কম্প্ৰিহেঞ্চিভ ইভেলুৱেশ্যন সেইটো আমাৰ ফৰ্মেটিভ এচেচমেণ্টতে পৰিব গতিকে ফৰ্মেটিভ এচেচমেণ্ট আমাৰ কেতিয়া হয় যে টিচিং লাৰ্ণিংটো প্ৰচেছটো চলি থকা সময়ত আমাৰ হয় আৰু যিটো ইয়াত এক নম্বৰত আছে ছামেটিভ এচেচমেণ্ট ছামেটিভ এচেচমেণ্ট সদায় টিচিং লাৰ্ণিং প্ৰচেছটো শেষ হোৱাৰ পিছত হয় যেনে আমাৰ ছোৱাই মাহিলী পৰীক্ষা পাতিলে বছৰেকীয়া পৰীক্ষা পাতিলে ত' ক'ৰ্চখিনি শেষ হোৱাৰ পিছতহে সেই এচেছমেণ্টটো কৰা হ'ব ল'ৰা ছোৱালী কিমান শিকিব পাৰিলে ক'ত কিমান কোনে কিমান শিকিব পাৰিছে কোনে কিমান শিকিব পৰা নাই সেইটো আমি জানিব পাৰোঁ এই ছামেটিভ এচেছমেণ্টত কিন্তু ফৰ্মেটিভ এচেছমেণ্টটো কিহৰ কাৰণে হয় এচেছমেণ্ট ফ'ৰ লাৰ্ণিং হয় যে এচেচমেণ্ট ফ'ৰ লাৰ্ণিং শিক্ষণৰ বাবে মূল্যায়ন হয় যে মূল্যায়নটো সিহঁতৰ কিহৰ বাবে হৈছে সিহঁতক শিকোৱাৰ বাবে শিক্ষণ উদ্দেশ্যটো হৈছে শিকোৱা গতিকে ল'ৰা ছোৱালী যদি শিকিব পৰা নাই ক'ৰবাত আখুৱ আছে সেই ডিউৰিং ক্লাছত হ'ব বা টিচিং লাৰ্ণিং প্ৰচেছটো শিক্ষণ শিক্ষণ প্ৰক্ৰিয়াটো চলি থকা সময়তে হ'ব যাতে ল'ৰা ছোৱালীক সেই নিশিকা বা নুবুজা কথাখিনি সিহঁতক লগে লগে শিকাই দিব পাৰে গতিকে ইয়াৰ উদ্দেশ্যটো হৈছে ফ'ৰ লাৰ্ণিং সিহঁতক শিকোৱাৰ উদ্দেশ্য আৰু ছামেটিভ এচেচমেণ্টটো হৈছে এচেচমেণ্ট অফ লাৰ্ণিং বুলি কোৱা হয় যে লাৰ্ণিঙৰ এচেচমেণ্ট হয় যে সিহঁতে কি শিকিব পাৰিছে নে পৰা নাই সেইখিনিতহে এচেচমেণ্ট কৰা হ'ল গতিকে উদ্দেশ্যটো কিন্তু সিহঁতক শিকোৱাৰ উদ্দেশ্যটো নহয় যে কোনোবা ছাত্ৰ ছাত্ৰীয়ে ইমান নম্বৰ পালে কোনোবাই তাতকৈ কম পালে কোনোবাই পাছ কৰিলে কোনোবাই ফেইল কৰিলে তো ইয়াৰ উদ্দেশ্যটো হৈছে সেই লাৰ্ণিং প্ৰচেছটোৰহে এচেচমেণ্ট কৰা হ'ল যে সিহঁতে কিমান শিকিব পাৰিলে বা কিমান শিকিব পৰা নাই কিন্তু ফৰ্মেটিভ এচেছমেণ্টটো হৈছে লা এচেচমেণ্ট ফ'ৰ লাৰ্ণিং উদ্দেশ্যটো শিকোৱা গতিকে সেইকাৰণে ডিউৰিং টিচিং এণ্ড লাৰ্ণিং প্ৰচেছতে হ'ব শিক্ষণ শিক্ষণ প্ৰক্ৰিয়া চলি থকাতে হ'ব যাতে নিশিকা কথাখিনি তাৰ মাজতে শিকাই দিব পৰা যায় ঠিক আছে নিশ্চয় বুজিব পাৰিছে আৰু ডায়েগনষ্টিক এচেছমেণ্টটো আমি অলৰেডি আলোচনা কৰি লৈ আৰু প্লেচমেণ্ট যিটো এচেছমেণ্ট এইটো আমি নেক্সট কুৱেশ্যনত আমি পাম ঠিক আছে তো আঠ নম্বৰ কুৱেশ্যনটোলৈকে আহিছোঁ ইয়াতো দুটা ষ্টেটমেণ্ট দিয়া হৈছে প্ৰথম ষ্টেটমেণ্টটোত সুধিছে বা কৈছে যে প্লেচমেণ্ট ইভলিউচন ইজ বেচিকেলি ইউজ টু মিজাৰ দ্য এণ্ট্ৰি বিহেভিয়াৰ অ'ৰ একজিষ্টিং নলেজ অৱ দ্য লাৰ্ণাৰ্ছ যে প্লেচমেণ্ট মূল্যায়ন হৈছে শিক্ষাৰ্থীসকলৰ প্ৰৱেশ আচৰণ বা বিদ্যমান জ্ঞান জুখিবলৈ ব্যৱহাৰ কৰা হয় যে শিক্ষাৰ্থীসকলৰ প্ৰৱেশ আচৰণ এণ্ট্ৰি বিহেভিয়াৰ সেইখিনি জুখিবলৈ আৰু জ্ঞান জুখিবলৈ ব্যৱহাৰ কৰা হয় বিদ্যমান যিখিনি জ্ঞান আছে সিহঁতৰ অলৰেডি যিখিনি জ্ঞান আছে সেইখিনি জুখিবলৈ আৰু দ্বিতীয় ষ্টেণ্ট ষ্টেটমেণ্টত কৈছে দ্য কি ৱৰ্ড হুইচ ইজ ইউজ ফ'ৰ প্লেচমেণ্ট ইভলন ইজ দ্য এণ্ট্ৰি বিহেভিয়াৰ যে প্লেচমেণ্ট মূল্যায়নৰ বাবে ব্যৱহাৰ কৰা মূল শব্দটো হৈছে প্ৰৱেশ আচৰণ গতিকে মূল শব্দটো বা ইয়াৰ মূল যিটো অৰ্থ বা উদ্দেশ্যটোৱেই হৈছে এণ্ট্ৰি বিহেভিয়াৰটো আমি এছেছ কৰা ইভলট কৰা প্ৰৱেশ আচৰণটো আমি মূল্যায়ন কৰাটো তো এতিয়া আমাক অপশ্যনত সুধিছে যে কোনটো শুদ্ধ হ'ব ষ্টেটমেণ্ট ষ্টেটমেণ্ট ওৱান আৰু টু দুয়োটাই শুদ্ধ বৰ্ড ষ্টেটমেণ্ট ভুল হয় বা এক নম্বৰ ষ্টেটমেণ্টটো শুদ্ধ দুই নম্বৰটো ভুল বা এক নম্বৰটো ভুল দুই নম্বৰটো শুদ্ধ এতিয়া ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ এ হ'ব বড ষ্টেটমেণ্ট ওৱান এণ্ড টু আৰ ট্ৰু হয় যে দুটা ষ্টেটমেণ্টে শুদ্ধ হয় আৰু ইয়াৰ জৰিয়তে ষ্টেটমেণ্টৰ জৰিয়তে আমি জানিব পাৰিম যে আচলতে প্লেচমেণ্ট এচেচমেণ্ট কি হয় বা ইভলিউচন কি হয় আমি ইয়াৰ জৰিয়তে জানিব পাৰিম যে প্লেচমেণ্ট ইভলিউচন কি হয় বেচিকেলি ইউজ টু মেজাৰ দ্য এণ্ট্ৰি বিহেভিয়াৰৰ এক্সিষ্টিং নলেজ অফ দ্য লাৰ্ণাৰ ত' এইটো আপোনালোকে মনত ৰাখিব যে প্লেচমেণ্ট এচেচমেণ্ট আমি তেতিয়া কৰিম ল'ৰা ছোৱালীৰ যেতিয়া আমি জুখিব লাগে ল'ৰা ছোৱালীৰ এণ্ট্ৰি বিহেভিয়াৰটো যিকোনো এটা কৰ্চত নতুনকৈ এডমিশ্যন ল'লে বা প্ৰৱেশ কৰিছে সেই এণ্ট্ৰি বিহেভিয়াৰটো আমি জানিব লাগিব তেওঁ আচলতে সেই ক'ৰ্চটোৰ কাৰণে কিমান তেওঁৰ এবিলিটি আছে সেইখিনি জানিব লাগিব নাইবা একজিষ্টিং নলেজ সিহঁতৰ কিমান আছে যে অলৰেডি সেই বিষয়াটোৰ ওপৰত সিহঁতৰ নলেজ কিমান আছে ঠিক আছে যিকোনো ক'ৰ্চ হ'ব পাৰে যিকোনো ক'ৰ্চত যেতিয়া এডমিশ্যন ল'ব তাৰ আগত আমাৰ সাধাৰণতে কি হয় আমি এণ্ট্ৰেন্স এক্সাম পাতোঁ নহয় জানো তো সেই এন্ট্রেন্স এক্সামটা একটা উদাহরণ হয় প্লেসমেন্ট এসেসমেন্টর গত প্লেসমেন্ট এসেসমেন্ট বলে কলে আমি এন্ট্রেন্স কথা কথাও কবু গিয়ে এন্ট্রেন্স এক্সাম আমি যে দিও যোর্স এডমিশন লওয়ার আগে তো তার উদ্দেশ্যটাই কি যে শিশুটির নলেজখিনি আমার পরীক্ষা করা হয় বা প্রিভিয়াস নলেজ বা এক্সিস্টিং নলেজ আছে সেইখানে পৰীক্ষা করা হয় যে ছাত্রজন অলরেডি কি নলেজ আছে যে ছাত্ৰজনৰ অলৰেডি কিমান নলেজ আছে একজিষ্টিং নলেজ কিমান আছে সেইখিনি বা এণ্ট্ৰি বিহেভিয়াৰটো আমি জানিব পাৰোঁ এই প্লেচমেণ্ট ইভলিউচনৰ জৰিয়তে গতিকে সেইকাৰণে মূল হৈছে যিটো দ্বিতীয় ষ্টেটমেণ্টত কৈছে কি ৱৰ্ডটো হৈছে এণ্ট্ৰি বিহেভিয়াৰ এণ্ট্ৰি বিহেভিয়াৰ মানে শিশুটোৱে যে নতুন এটা কোৰ্চ এটা ল'ব সেই কৰ্চটোত সিহঁতৰ কেনেধৰণৰ বিহেভিয়াৰ হ'ব তো সেইটো আমি তাত জুখিব পাৰোঁ বা তেওঁৰ যিখিনি নলেজখিনি আমি চাব পাৰোঁ বা তেওঁৰ তাৰ প্ৰতি অলরেডি তোর কিমান নলেজ আছে সেইখানে আমি চেক করো গিয়ে যিকোনো আমি কোর্সত যেটা এডমিশন লম বা তার প্রতি আমি ইন্টারস্টেড হম ডেফিনেটলি তার উপর আমার কিনা নয় কিনা একটা নলেজ থাকে আগতীয়কে কোর্সটা শিকার আগতে তো সেইখানেও তাত চেক করা হোক গতি এন্ট্রি ইয়াত চেক করা হয় বা এক্সিষ্টিং যিখিনি নলেজ সিঁতর আছে সেই চেক করা হয় গিয়ে উদাহরণ হিসাবে আপনাদের যদি এন্ট্রেঞ্স এক্সামৰ কথা মনত রাখে তিন হলে বুঝি সুবিধা হব প্লেসমেন্ট ইভেলুশন মানে সেই বুঝা হয় ঠিক আছে ত' এতিয়া আহিছোঁ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নাইনলৈকে ইয়াতে সুধিছে হুইচ অফ দ্য ফলিং ইজ নট এন ইনফৰ্মেল এচেছমেণ্ট যে তলৰ কোনটো অনানুষ্ঠানিক মূল্যায়ন নহয় অনানুষ্ঠানিক মূল্যায়ন তলৰ কোনটো নহয় সেইটো হ'ল প্ৰশ্ন ত' অপশ্যনত কৈছে এছাইনমেণ্ট অবজাৰ্ভেশ্যন ৰেটিং স্কেলছ ডিচকাশ্যন চ' আচলতে আমাৰ যিকোনো আমি জুখিবলৈ আমি কিছুমান টুলছ ব্যৱহাৰ কৰোঁ যেনে আমাৰ উচ্চতা জুখিবলৈ আমি কিছুমান টুল্ছ ব্যৱহাৰ কৰোঁ সঁজুলি ব্যৱহাৰ কৰোঁ গতিকে এই জোখাৰ বাবে আমাৰ কি হয় কিছুমান টুলচ ব্যৱহাৰ কৰা হয় ঠিক তেনেদৰে ল'ৰা ছোৱালীৰ শৈক্ষিক যিখিনি জ্ঞান সেই জ্ঞানখিনি আমি জোখাৰ বাবেও আমি কিছুমান কি কৰোঁ টুলচ আমি ব্যৱহাৰ কৰোঁ আৰু সেই টুলচবিলাকৰ ভিতৰতে আমাৰ থাকিব এছাইনমেণ্ট থাকিব এছাইনমেণ্টৰ জৰিয়তেও আমি কৰি জুখিব পাৰোঁ ল'ৰা ছোৱালীৰ বা তাৰপিছত অবজাৰ্ভেশ্যনৰ জৰিয়তেও আমি ল'ৰা ছোৱালীবিলাকক এচেছ কৰিব পাৰোঁ বা ৰেটিং স্কেলৰ জৰিয়তেও আমি জুখিব পাৰোঁ বা ডিছকাশ্যনৰ জৰিয়তেও আমি জুখিব পাৰোঁ গতিকে ইয়াত কিছুমান ফৰ্মেল এচেছমেণ্ট থাকে কিছুমান ইনফৰ্মেল থাকে আৰু এই ফৰ্মেল এচেছমেণ্ট আৰু ইনফৰ্মেল এচেছমেণ্টৰ উদ্দেশ্য কিন্তু বেলেগ বেলেগ হয় এতিয়া ধৰক মই ফৰ্মেল এচেছমেণ্টৰ কথা যদি কওঁ ফৰ্মেল এচেছমেণ্টত ইয়াত ষ্টেণ্ডাৰ্ডাইজড টেষ্ট ইনষ্ট্ৰুমেণ্ট ইয়াত ব্যৱহাৰ কৰা হয় কাৰণ ইয়াৰ উদ্দেশ্য যিটো হ'ব উদ্দেশ্যটো হ'ব যে একে বয়সৰ বা একে গ্ৰেড বা একে ষ্টেণ্ডাৰ্ডত থকা ছাপ'জ ক্লাছ এইটত ল'ৰা ছোৱালীখিনি একে বয়সৰ বা একে ক্লাছ বা একে গ্ৰেডত থকা ল'ৰা ছোৱালীখিনিৰ পাৰ্ফৰ্মেঞ্চখিনি ইয়াত কম্পেয়াৰ কৰা হ'ব যে সেই ছাত্ৰ ছাত্ৰীখিনিক ফৰ্মেল এচেছমেণ্ট দিয়া হ'ল ত' তাৰ উদ্দেশ্যটো হ'ব যে সিহঁতৰ পাৰফৰ্মেঞ্চখিনি সেই একেটা ক্লাছৰে বাকী ল'ৰা ছোৱালীখিনিৰ পাৰফৰ্মেন্সখিনি ইয়াত কম্পেয়াৰ কৰা হ'ব বা সিহঁতৰ ষ্ট্ৰেন্থখিনি বা উইকনেছখিনিও ইয়াতে কম্পেয়াৰ কৰা হ'ব যে কাৰ ক'ত ষ্ট্ৰেন্থ আছে কাৰ ক'ত উইকনেছ আছে ইয়াৰ উদ্দেশ্যটো হৈছে সেইটো যিটো আমাৰ ফৰ্মেল এচেচমেণ্ট হয় যেনে ধৰক ফৰ্মেল এচেছমেণ্টৰ ভিতৰত আমাৰ পৰিলে আমাৰ বিভিন্ন ধৰণৰ আমাৰ এচাইনমেণ্ট হ'ব পাৰে এচিভমেণ্ট টেষ্ট হ'ব পাৰে ত' এইবিলাক হ'ব আমাৰ ফৰ্মেল এচেচমেণ্ট আৰু যিবিলাক ইনফৰ্মেল এচেচমেণ্ট হয় ত' ইনফৰ্মেল অনানুষ্ঠানিক এচেচমেণ্টবিলাক হৈছে স্পটেইনিয়াছ ফৰ্ম অফ এচেচমেণ্ট হয় ত' ইয়াত আমাৰ উদ্দেশ্য থাকে যে ল'ৰা ছোৱালীখিনি বুজি পালে নে নাপালে কনচেপ্টটো সেইটো আমাৰ জনাতো উদ্দেশ্য গতিকে কম্পেয়াৰ কৰাটো আমাৰ উদ্দেশ্য নহয় বা তেওঁৰ যিখিনি বিহেভিয়াৰখিনি সেই বিহেভিয়াৰখিনি সঠিক হয়নে নহয় সেইটো জনাতো ইয়াৰ উদ্দেশ্য গতিকে যিবিলাক সিহঁতক আমি শিকাই আছোঁ সেইবিলাক সিহঁতক ঠিকে থাকে বুজি আছেনে নাই সেইটোহে আমাৰ উদ্দেশ্য হয় গতিকে এইটো স্পণ্টেনিয়াছভাৱে চলি থাকে গতিকে ইয়াক স্পণ্টেনিয়াছ ফৰ্ম অফ এচেচমেণ্ট বুলি কোৱা হয় ইনফৰ্মেলটো ইয়াৰ ভিতৰত আমাৰ ডিছকাশ্যন হ'ব পাৰে ল'ৰা ছোৱালীক আমি মনিটৰ কৰোঁ অবজাৰ্ভ অবজাৰ্ভ কৰি থাকোঁ অবজাৰ্ভেশ্যন হয় ত' এইবিলাকৰ জৰিয়তে আমি সিহঁতৰ মাজত কম্পেয়াৰ নকৰোঁ বা সিহঁতৰ উইকনেছ বা ষ্ট্ৰেন্থখিনি আমি কম্পেয়াৰ নকৰোঁ জাষ্ট আমি এইটো জানিব বিচাৰোঁ যে সিহঁতে সেই কথাবিলাক শিকি আছেনে নাই সিহঁতৰ বিহেভিয়াৰটো সঠিকভাৱে চলি আছেনে নাই সেইটো আমি চাওঁ গতিকে ইয়াত অপশ্যনত যিকেইটা আছে ডিছকাশ্যন ৰেটিং স্কেল অবজাৰভেশ্যন এই গোটেইকেইটাই ইনফৰ্মেল হয় বাকী ইয়াত ফৰ্মেল এটাই দিয়া আছে সেইটো হৈছে এছাইনমেণ্ট হয় গতিকে ইয়াত উত্তৰ অপশ্যন নম্বৰ এ হ'ব কোনটো অনানুষ্ঠানিক মূল্যায়ন নহয় তাৰমানে কোনটো আনুষ্ঠানিক হয় সেইটো হৈছে অপশ্যন নম্বৰ এটো আনুষ্ঠানিক হয় ফৰ্মেল হয় ঠিক আছে তো এইটো আপোনালোকে মনত ৰাখিব তেতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ টেনলৈকে ইয়াতে আন এটা ষ্টেটমেণ্ট দিয়া হৈছে তিনিটা ষ্টেটমেণ্ট দিয়া হৈছে ইয়াতে প্ৰথম ষ্টেটমেণ্টটোত ইয়াতে কৈছে যে মেজাৰমেণ্ট ইন এজুকেশ্যন ইজ টু কালেক্ট ইনফৰ্মেশ্যন ফৰ ইভলিউচন যে মেজাৰমেণ্ট বা যিটো যোখ মাহ হ'ল মূল্যায়নৰ বাবে তথ্য সংগ্ৰহ কৰা দ্বিতীয়তে কোৱা হৈছে ইভলিউচন ইজ ডান এট দ্য এণ্ড অৱ দ্য টাস্ক যে কামৰ শেষতহে মূল্যায়ন কৰা হয় আৰু তাৰপিছত কোৱা হৈছে তিনি নম্বৰত ইভলিউচন ইজ কমপ্লিটলি ডিফাৰেণ্ট ফ্ৰম মেজাৰমেণ্ট যে মূল্যায়ন যোশ মাহৰ পৰা সম্পূৰ্ণ পৃথক হয় এতিয়া তলৰ কোনটো ষ্টেটমেণ্ট শুদ্ধ হয় সেইটো হ'ল প্ৰশ্ন অনলি ওৱান ষ্টেটমেণ্টটো শুদ্ধ হয় এক নম্বৰ ষ্টেটমেণ্টটো শুদ্ধ হয় দুই নম্বৰটো হয় তিনি নম্বৰটো হয়নে ওপৰৰ এটাও নহয় গতিকে উত্তৰটো হ'ব অপশ্যন নম্বৰ এ হ'ব অনলি এ যে ষ্টেটমেণ্ট ওৱানটো শুদ্ধ বাকীকেইটা ভুল হয় ষ্টেটমেণ্ট ওৱান কি কোৱা হৈছে মেজাৰমেণ্ট ইন এডুকেশ্যন ইজ টু কালেক্ট ইনফৰমেচন ফৰ ইভলিউচন যে শিক্ষাত যোখ মাঘ হ'ল মূল্যায়নৰ বাবে তথ্য সংগ্ৰহ কৰা যে আমাৰ যোখ মাক হৈছে মূল্যায়নৰ বাবে কি কৰে তথ্য সংগ্ৰহ কৰে এতিয়া আমি অলপ জানিব লাগিব মেজাৰমেণ্ট কি হয় বা ইভলিউচন কি হয় ত' ইভলিউচনত আমাৰ মেজাৰমেণ্টটো সোমাই থাকে ইভলিউচন হ'ব লাগিলে তাত মেজাৰমেণ্টটো আমাৰ কি হৈ থাকে সোমাই থাকে গতিকে ইভেলুয়েশ্যনৰ কাৰণে যিখিনি আমাৰ ইনফৰ্মেশ্যন লাগিব ল'ৰা ছোৱালীক ইভেলুৱেট কৰাৰ বাবে সেই ইনফৰমেশ্যনবিলাক কালেক্ট কৰে মেজাৰমেণ্টে কালেক্ট কৰে তো এটা উদাহৰণ মই আপোনাক যদি দিওঁ চিম্পুলভাৱে যে ক্লাছৰুমত সাধাৰণতে আমাৰ আমি ক্লাছত সোমালোঁ ল'ৰা ছোৱালীক শিকালোঁ তাৰপিছত এটা পৰীক্ষা ল'লোঁ সিহঁতক ক্লাছ ক্লাছ টেষ্ট এটা ল'লোঁ তাৰপিছত আমাৰ কি হ'ব ক্লাছ টেষ্টটো লোৱাৰ পিছত আমাৰ কিছু আমাৰ সিহঁতক নম্বৰ দিব লাগিব কোনটোত কি কিমান নম্বৰ পাইছে কোনে কিমান নম্বৰ পাইছে আমি মাৰ্কছবিলাক কৰি গ'লোঁ ত' এই যে মাৰ্কছবিলাক কৰি গ'লোঁ কোনে কিমান নম্বৰ পাইছে নাম্বাৰছবিলাক যে সিহঁতক দিলোঁ ত' এইখিনিক কোৱা হয় মেজাৰমেণ্ট বুলি গতিকে মেজাৰমেণ্টে কোৱাণ্টিটেটিভ যিটো ডেছক্ৰিপশ্যনটো কৰে এটি শিশু কোৱাণ্টিটেটিভ ডেছক্ৰিপশ্যনটো ইয়াত কৰিব তেওঁৰ কিমান কোৱাণ্টিটিৰ মাৰ্ক পালে বা তেওঁৰ কিমান কোৱাণ্টিটিৰ এবিলিটি আছে সেইখিনি আমি জানিব পাৰিলোঁ কোনোবাই বেছি নম্বৰ পালে কোনোবাই কম পালে তো ইয়াতে কোৱাণ্টিটিটিভ যিটো ডেছক্ৰিপশ্যন সেইটো কৰা হ'ব ত' তাৰপিছত আমি এই মেজাৰমেণ্টটোৰ পিছতে আমাৰ কি হ'ব সিহঁতক ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড এনেদৰে আমি ৰেংক দিব পাৰোঁ গতিকে এই মেজাৰমেণ্টটো আমাৰ ইভলিউচনৰ ভিতৰতে আমাৰ ইনক্লুড হৈ থাকে আৰু এইখিনিতে আপোনালোকে মনত ৰাখিব যিটো ইয়াত কোৱা হৈছে যে যিটো থাৰ্ড যিটো ষ্টেটমেণ্টত কোৱা হৈছে ইভলিউচন ইজ কমপ্লিটলি ডিফাৰেণ্ট ফ্ৰম মেজাৰমেণ্ট বুলি যিটো সম্পূৰ্ণৰূপে পৃথক নহয় কাৰণ মেজাৰমেণ্টটো ইভলিউচনৰ ভিতৰতে সোমাই থাকে আৰু আমি যদি চাওঁ মেজাৰমেণ্টটো আমাৰ অ'ল্ড এটা কনচেপ্ট হয় পুৰণি কনচেপ্ট হয় আৰু ইভলিউচনটো আমাৰ নতুন কনচেপ্ট হয় ইভেলুচন বুলি ক'লে ইয়াত আমাৰ কোৱাণ্টিটেটিভ যিটো এপ্ৰ'চটো থাকিবই ডেছক্ৰিপশ্যন থাকিবই তাৰ লগতে বিহেভিয়াৰেল চেঞ্জেছখিনিও থাকে কিন্তু সেইটো মনত ৰাখিব ইভলিউচন বুলি ক'লে ল'ৰা ছোৱালীৰ বিহেভিয়াৰৰ কি কি চেঞ্জেছ হৈছে সেইখিনিকো ইভেলুট কৰা হয় ল'ৰা ছোৱালীৰ আচৰণৰো ইয়াত মূল্যায়ন কৰা হয় ইভেলুয়েশ্যনত কিন্তু মেজাৰমেণ্টত অকল কোৱাণ্টিটেটিভ যিটো ডেছক্ৰিপশ্যনটোহে কৰা হয় শিশুটিৰ গতিকে ইয়াৰ পাৰ্থক্য আছে ডেফিনেটলি ইভেলিউচনটো বহুত ভাষ্ট হয় বহুত ৱাইড হয় ইয়াৰ স্ক'প বহুত বেছি আৰু মেজাৰমেণ্টটো নেৰ' হয় তো এনেধৰণৰ পাৰ্থক্য আছে কিন্তু আমি কমপ্লিটলি ডিফাৰেণ্ট বুলি ক'ব নোৱাৰোঁ আৰু মেজাৰমেণ্টটো ইভলিউচনৰ ভিতৰত ইনক্লুড হৈ থাকে গতিকে আৰু ইভলিউচন ইজ ডান এট দ্য এণ্ড অফ দ্য টাস্ক বুলি কৈছে এইটো শুদ্ধ নহয় আমি ইভলিউচন টাস্কৰ মাজতো আমি কৰিব পাৰোঁ তো আমি আগতটো আলোচনাও কৰিছোৱে গতিকে এইটো তেনেকুৱা নহয় যে টাস্ক কমপ্লিট হোৱাৰ পিছতে ইভলিউচন কৰিব লাগিব গতিকে ইয়াত ষ্টেটমেণ্ট আমাৰ ওৱান ষ্টেটমেণ্ট যিটো আছে এইটো আমাৰ শুদ্ধ হয় ঠিক আছে এতিয়া আহিছোঁ এঘাৰ নম্বৰ প্ৰশ্ন লিখে আৰু ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্ট বক্সত জনাব প্ৰশ্নটো হৈছে দ্য ইনষ্ট্ৰুমেণ্ট ইউজ ফৰ মেজাৰিং এ চেম্পুল অফ বিহেভিয়াৰ ইজ যে আচৰণৰ নমুনা জুখিবলৈ ব্যৱহাৰ কৰা সঁজুলিটো হ'ল যে আচৰণৰ ইয়াত নমুনা জুখিব লাগে তো সেই ব্যৱহাৰ কৰা সঁজুলি ইনষ্ট্ৰুমেণ্টটোৰ নাম কি হ'ব টেষ্ট হ'ব মেজাৰমেণ্ট হ'ব এচেছমেণ্ট হ'ব নে ইভেলুৱেচন হ'ব তো শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট বক্সত জনাব ঠিক আছে আৰু আপোনালোকে ডিটেইলছ যদি জানিব বিচাৰে পঢ়িব বিচাৰে পেটাগজি কৰ্চটো আপোনালোকে পাৰ্চেছ কৰিব পাৰে লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাৰ পৰা আপোনালোকে পাৰ্চেছ কৰিব পাৰিব তো ইয়াত ডিটেইল ভিডিঅ' লেকচাৰো আপোনালোকে পাব পি ডি এফ ন'টছো পাব মক টেষ্টৰ বাবেও কুৱেশ্যন পাব তো ইয়াৰ উপৰি আপোনালোকে টেলিগ্ৰাম চেনেলটো ফ'ল' কৰিব পাৰে লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে টেলিগ্ৰাম চেনেলৰ ত' তাতো আপোনালোকে ইনফৰ্মেশ্যনছবিলাক পাই থাকিব ঠিক আছে ত' পৰৱৰ্তী ভিডিঅ'ত পুনৰবাৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছোঁ ধন্যবাদ